नमस्कार बर्तमान समय कथा बर्तमान बेसिके चर्चा चलि एच एस और एच एस एल सी मेट्रिक और हायर सेकेंडरी परीक्षा अनुषित करिबने नकरे जदि करिब केतिया करिब और नकरे नेकि ए सम्पर्क शिक्षा मंत्री महोदय छात्र छात्री सकले इतिमध्ये क्वेश्चन करि आसे लगते तेउ मतामत खिनि जनाबोले कय आसे और सरकार जदि सरकार जेतु कय आसे एग्जाम हब किन्तु ई एग्जाम केतियाके हब छात्र छात्री सकल ओपरा ए सम्पर्क दाबी करि आसे जे केतियाके हब स्पष्ट करि दियक सरकार ए मुहूर्तत किन्तु एटा कथा स्पष्टले आहि गयसे एग्जाम बातिल हब किय कारणे बातिल हब बोली कइछु मय ए भिडिओ जदि आपनलोके चाइ थाकक डांगर एटा पॉइंट आहि परिसे ए भिडिओ जदि आपनलोक धुनियाके देखाइ दिम किय कारणे बातिल करिब लागे एग्जाम बा बातिल किय हब बोली मय कइछु कारण सीबीएसई एग्जाम इतिमध्ये बातिल होइसे आपनलोके गम पाइसे सीबीएसई एग्जामर लगते भारतबर्षर विभिन्न स्टेटर जिबिला बोर्डर एग्जाम आछे स्टेट बोर्डर सेबिला एग्जामो प्राय केन्सल होइसे आपनले गम पाइसे किन्तु अहोमत एग्जाम किन्तु एतिया पातिम पातिम कइ आछे केतियाके पातिब ए सम्पर्कत किन्तु एको কুয়া নাই হে মই কৈছো অসমৰ এক্সামু বাতিল হবলৈ গৈ আছে কিহ কানে কলু কিহৰ বাবে আপোনাৰ কৈছো প্ৰুফ দেখাই আপোনাৰ কম যে এই কাৰণে কৈছো মই অসমৰ এক্সাম বাতিল হ'ব কিহ কানে কলু আপোনালোকে এই ভিডিঅ'ৰ জৰিয়তে ধুনিয়াকৈ জানিব পাৰিব আমি ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখাই দিম সকলো কথা আপোনালোকে ভিডিঅ'টো সেইখনকে চাই থাকক 1 মিলিয়নে দাবী কৰিছে যে এক্সাম বাতিল কৰিব লাগে আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে সবিশেষ সকলোখিনি দেখাই দিম আপোনালোকে ভিডিঅ'টো সেইখনকে চাই থাকক আৰু এই ভিডিঅ' যদি চাই ভাল পায় প্লিজ লাইক কমেন্ট কৰিব আৰু সকলোকে আমাৰ ভিডিঅটো শেয়াৰ কৰি দিব বন্ধুসকল মই কিহ কানে কৈছো যে অসমৰ এক্সাম বাতিল হ'ব এটো দেখাম দেখা দেখুৱা আগতে মই দেখাই দিম আপোনালোকক মই কিহ কানে কৈছো যে অসমতো এক্সাম বাতিল হ'ব অসমতো এক্সাম কেনচেল হ'ব মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী কিহ কানে কৈছো মই এটো ধুনীয়াকৈ আপোনালোকক দেখাই দিমেই দিয়া আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছো আপোনালোকৰ নিজৰ নিজৰ যি যদি আপোনালোকে এইবাৰ হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা দিব বা আপোনালোকে যদি মেট্ৰিক পৰীক্ষা দিয়া কোনো ষ্টুডেণ্টে এই ভিডিঅ'টো চাই আছে তেওঁলোকৰ নিজৰ নিজৰ মতামতখিনি কমেণ্ট এই ভিডিঅ'টো কমেন্টৰ জৰিয়তে জনাবলৈ মই অনুৰোধ কৰিছো তেওঁলোকে জনাওক যে এক্সাম কেনচেল হ'ব লাগে নে নাই এক্সাম পাতিব লাগে মই আপোনালোকক আপোনালোকে ভিডিঅ'টো চোৱাৰ আগতে সকলোৱে এটা এটা ফাৰ্ষ্ট কমেণ্ট কৰি লওক এক্সাম পাতিব লাগে নে নাই এক্সাম কেনচেল কৰিব লাগে তাৰপিছত যদি আপোনালোক কোনোবা অভিভাৱকে চাই আছে তেতিয়াহ'লে ভিডিঅ'টো এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকেও কমেণ্ট কৰিব পাৰে যিহেতু ছাত্ৰ ছাত্ৰীসকলে ছচিয়েল মিডিয়াৰ জৰিয়তে কিন্তু এই দাবী উত্থাপন কৰিছে আপোনালোকক ধুনীয়াকৈ সবিশেষ দেখাই দিম শিক্ষামন্ত্ৰী মহোদয়ক বাধ্য কৰাইছে ছাত্ৰ ছাত্ৰীসকলে কি বাধ্য কেনচেল আসাম বোর্ড এক্সাম কেনচেল আসাম বোর্ড এক্সাম বলে ছাত্র ছাত্রী সকলে হ্যাশট্যাগ লগাই টুইট করেছে শিক্ষামন্ত্রী মহোদয় আসাম ছাত্র ছাত্রীয় টুইটারত আরম্ভ করেছে ক্যাম্পেইন মেট্রিক এইচ এস পরীক্ষা বাতিল করক 1 মিলিয়ন টুইটর পিছতো এতিয়ালৈ অহা নাই শিক্ষামন্ত্রী উত্তর বন্ধুসকল ছাত্র ছাত্রী সকলে শিক্ষামন্ত্রী মহোদয় টুইটার যোগে টুইট করেছে আর হ্যাশট্যাগ ব্যবহার করেছে কেনচেল আসাম বোর্ড এক্সাম মেট্রিক আর হায়ার সেকেন্ডারি পরীক্ষা কেনচেল করবেন 1 মিলিয়ন ছাত্র ছাত্রীয় টুইট করেছে বলে কেছে 1 মিলিয়ন অর্থাৎ 10 লাখ ছাত্র ছাত্রীয় ইতিমধ্যে শিক্ষামন্ত্রী মহোদয় টুইট করেছে এয়া চাওক আপোনালোকে টুইটটো দেখাই দিছো প্ৰসন্ন দত্তে টুইট কৰিছে মাননীয় ৰণুজ পেগু ডাঙৰীয়া অৱশেষত 1 মিলিয়ন পাৰ হ'ল হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা বাতিলৰ দাবী কৰাৰ পিছতো আপুনি এতিয়ালৈ একো সিদ্ধান্ত দিব নোৱাৰিলে দেখিছে এনেদৰে সকলো ছাত্ৰ ছাত্ৰীয়ে টুইট কৰিছে যেতিয়া 1 মিলিয়ন পাৰ হৈ গ'ল তাৰপিছত এজন ছাত্ৰই উল্লেখ কৰিছে তেওঁলোকে টুইট কৰিছে এই 1 মিলিয়ন পাৰ হৈ যোৱাৰ পাছতো আপুনি কিয় এতিয়ালৈকে একো সিদ্ধান্ত দিব পৰা নাই আপুনি যদি এজন শিক্ষামন্ত্ৰী হৈ একো সিদ্ধান্ত দিব কৈ দিয়ক তেওঁ উল্লেখ কৰিছে যদি আপুনি শিক্ষামন্ত্রী হৈ যদি একো সিদ্ধান্ত দিব নোৱাৰে কৈ দিয়ক আপুনি স্পষ্টকৈ সকলো কথা কৈ দিয়ক তেওঁ উল্লেখ কৰিছে আৰু তেওঁ হেশ্বটেগ ব্যৱহাৰ কৰিছে কেনচেল আসাম বোৰ্ড এক্সাম বুলি হেশ্বটেগ ব্যৱহাৰ কৰিছে প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে টুইট কৰা সকলোৱে এনেদৰে হেশ্বটেগ ব্যৱহাৰ কৰি শিক্ষামন্ত্ৰী মহোদয়লৈ এনেদৰে সকলোৱে টুইট কৰিছে হাজাৰো অধিক শিক্ষাৰ্থীয়ে ছ'চিয়েল মিডিয়াত প্লেটফৰ্মত বিশেষকৈ টুইটাৰত আৰম্ভ কৰিছে এই বিশেষ কেম্পেইন কিন্তু বৰ্তমান সময়ত এই কেম্পেইন কিয় কাৰণ তেওঁলোকে নিজে এতিয়াও খাটাং হ'ব পৰা নাই তেওঁলোকে ডিমাণ্ড কৰিছে বোৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন অফ আসাম ছেবাই অনুষ্ঠিত কৰা মেট্ৰিক পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলে অনুষ্ঠিত কৰা হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা বাতিল কৰিব লাগে তেওঁলোকে উল্লেখ কৰিছে যে চেণ্ট্ৰেল বোৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন CBSE আৰু আন আন কেইবাখনো ৰাজ্যৰ বোৰ্ডৰ পৰীক্ষা বাতিল কৰা হৈছে তেনেস্থলত কৰোণাৰ মহামাৰী এইখনত অসমৰো এই পৰীক্ষাসমূহ বাতিল কৰিব লাগে বুলি দাবী উত্থাপন কৰিছে ছাত্ৰ ছাত্ৰী সংগঠনে ইতিমধ্যে হেশ্বটেগ কেনচেল আসাম বোৰ্ড এক্সামে টুইটাৰত পাৰ কৰিছে 1 মিলিয়নৰ টুইটৰ সংখ্যা
বন্ধুসকল, আপোনালোকে এতিয়া গম পালে মই কিহৰ কাৰণে কৈছিলোঁ যে পৰীক্ষাটো বাতিল হ'ব। 1 মিলিয়ন ষ্টুডেণ্টে দাবী কৰিছোঁ, 1 মিলিয়ন ষ্টুডেণ্টে টুইটাৰ যোগে শিক্ষামন্ত্ৰী মহোদয়লৈ টুইট কৰিছে যে এক্সাম কেনচেল কৰিব লাগে। মই সেইবাবে আপোনালোকক কৈছিলোঁ অসমতো এক্সাম কেনচেল হ'ব গৈ আছে। বন্ধুসকল, আপোনালোকে এতিয়া গম পালে সকলো কথা। যদি ইয়াৰ পিছত কি সিদ্ধান্ত লয় চৰকাৰ বা শিক্ষামন্ত্ৰী মহোদয়ে গম পাব আৰু তেওঁলোকে যি সিদ্ধান্ত লয় নিশ্চয় ছাত্ৰ ছাত্ৰীসকলৰ ভালদৰে ভালটো চিন্তা কৰি চাগে এটা ভাল সিদ্ধান্ত গ্ৰহণ কৰিব। আৰু এইখিনি আছিলে আজি আমাৰ ভিডিঅ'টো, আপোনালোকক দেখাই দিলোঁ 1 মিলিয়ন ছাত্ৰ ছাত্ৰীয়ে যিহেতু দাবী কৰিছে, তেওঁলোকে টুইট কৰিছে এক্সাম কেনচেল কৰিব লাগে, হেচটেগ দি পেলাই তেওঁলোকে ব্যৱহাৰ কৰিছে কেনচেল আসাম বোৰ্ড এক্সাম বুলি, সেয়েহে আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে জনাই দিলোঁ। আৰু মই এই কাৰণেই কৈছিলোঁ যে অসমৰ এক্সামো কেনচেল হ'বলৈ গৈ আছে, যিহেতু ইমানখিনি টুইটৰ পাছত 1 মিলিয়ন টুইট সৰু টুইট নহয়, তাকৰ সংখ্যক ষ্টুডেণ্টৰ টুইট নহয়, 1 মিলিয়ন টুইট, কিমান 10 লাখ ছাত্ৰ ছাত্ৰীৰ টুইট। মই কৈছিলোঁ যে অসমৰ এক্সামো কেনচেল হ'ব। বন্ধুসকল, আপোনালোকক ধুনীয়াকৈ দেখাই দিলোঁ কি ছাত্ৰ ছাত্ৰীসকলে কেনেদৰে টুইট কৰিছে, টুইটটো আপোনালোকক দেখাই দিছোঁ ধুনীয়াকৈ, এইটো চাওক, আপোনালোকে ধুনীয়াকৈ দেখাই দিছোঁ টুইটটো এনেদৰে তেওঁলোকে টুইট কৰিছে, আপোনালোকক দেখাই দিলোঁ ধুনীয়াকৈ। যদি আপোনালোকে কি বা আপোনালোকে কিভাৱে কমেণ্ট কৰি জনাব, আৰু লগতে ভিডিঅ'টো যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, সকলোকে শ্বেয়াৰ কৰি দিব। থেংক ইউ।